আজি লৈ আহিছো এটি ৰসাল চুটি গল্প, আচৰিত কণী। এদিন এটা সহায় অনাই বনাই ঘূৰি আছিল। এনেদৰে ঘূৰি ফুৰি থাকোঁতে সি এটা বল দেখা পালে। সি বলটো তুলি লৈ ভালদৰে চাব ধৰিলে। বলটো ঘূৰাই পকাই চাই সি ভাবিলে, এইটো বৰ টান বস্তু, এইটো নিশ্চয় কণী হয়, কিন্তু ই কিহৰ কণী? সহায় বলটো লৈ তাৰ বন্ধু কাছৰ ওচৰলৈ গ'ল। এইটো বাঘৰ কণী নেকি? সহায় কাছক সুধিলে। কাছই ক'লে, নহয় নহয়, বাঘৰ কণী ইমান ডাঙৰ নহয়, গতিকে এইটো বাঘৰ কণী নহয়। এইবাৰ সহা তাৰ বন্ধু বান্দৰৰ ওচৰলৈ গ'ল। সি বলটো বান্দৰক দেখুৱাই সুধিলে, এইটো উত্তৰ কণী নেকি? বান্দৰে ক'লে, নহয়, এইটো উত্তৰ কণী নহয়, কাৰণ উত্তৰ কণী ইমান ৰঙীন নহয়। কণীটো কিহৰ হয় সেই কথালৈ সহা এইবাৰ বহু চিন্তাত পৰিল। সি তাৰ আন এটা বন্ধু সাৰেং চৰাইক মাতি আনি সুধিলে, এইটো হাতীৰ কণী হয় নেকি? চৰাইটোৱে বলটো নিজৰ ওচৰলৈ লৈ তাৰ জোঙা ঠোঁটেৰে বলটোত খোজ মাৰি দিলে। লগে লগে বলটো ফুটি ফিজকৈ তাৰ ভিতৰৰ পৰা বায়ুবোৰ ওলাবলৈ ধৰিলে। তেতিয়া সাৰেং চৰাইটোৱে ক'লে, এইটো বতাহৰহে কণী। ওচৰতে ৰৈ থকা সহা, কাছ আৰু বান্দৰেও লগে লগে, হয়, এইটো বতাহৰ কণী, বতাহৰ কণী বুলি সন্মতি প্ৰকাশ কৰিলে আৰু সকলোৱে হাঁহি আনন্দত জঁপিয়াবলৈ ধৰিলে।